কথাটো মানে কি হোৱাটছএপত সকলোৱে মানে বেলেগ ধৰণৰ বেলেগ ষ্টাইলত অকমান মেছেজ কৰিবলৈ ইচ্ছা কৰে নহয় জানো আজি মই এই ভিডিওটোত আপোনালোকক ক'বলৈ ওলাইছো আপোনালোকে হোৱাটছএপত কোনো ধৰণৰ এপ ডাউনলোড নকৰাকৈ আপোনালোকৰ যিখন কিবোৰ্ড আছে সেই কিবোৰ্ডখনেৰে আপোনালোকে বহু ধৰণৰ ষ্টাইলেৰে আপোনালোকে হোৱাটছএপত মেছেজ দিব পাৰিব আপোনাৰ ফ্ৰেণ্ডৰ লগত আৰু কেনেকৈ আপোনালোকে মেছেজ দিব পাৰিব নানান ধৰণৰ ষ্টাইলেৰে আপোনালোকক মই সম্পূৰ্ণ গোটেই এই ভিডিওটিৰ যোগেৰে দেখুৱাই আছো তো নমস্কাৰ বন্ধুসকল মই মিন্টু আৰু আপোনালোকে চাই আছে মিন্টু আসাম টেকনিকেল ইউটিউব চেনেলটো তো বন্ধুসকল বেছি দেৰি নকৰি আহক আজিৰ এই ভিডিওটি আৰম্ভ কৰো বন্ধুসকল এক নম্বৰ ষ্টাইলটো হৈছে এইটো আৰু 2 নম্বৰ ষ্টাইলটো হৈছে এইটো আৰু বন্ধুসকল 3 নম্বৰ ষ্টাইলটো হৈছে এইটো ষ্টাইল আৰু বন্ধুসকল 4 নম্বৰ ষ্টাইলটো হৈছে এইটো আৰু এই 4 নম্বৰ ষ্টাইলটো দেখুৱাৰ আগ মুহূৰ্তত আপোনালোকক মই ক'বলৈ ওলাইছো যদি মোৰ এই ভিডিওটো আপোনালোকে হেকলৈ চাই আছে আৰু এই ভিডিওটো ভাল লাগিছে তেনেহলে এটাটো লাইক কৰিবই আৰু মোৰ এই ভিডিওটো আপোনালোকে সাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টা আইকনটো ক্লিক কৰিবলৈ একদমই নাপাহৰিব মোৰ এনেকুৱা নতুন নতুন ভিডিওবিলাক পাবৰ বাবে আৰু 4 নম্বৰ টিপছটো হৈছে আপোনালোকক মই দেখুৱাইছো আপোনালোকে চাই থাকক মোৰ এই স্ক্ৰীনখনত তো বন্ধুসকল আপোনালোকে ভিডিওটো চাই কেনে বলে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ একদমই নাপাহৰিব যদি ভাল লাগিছে ভিডিওটো আকৌ এবাৰ কৰিছো এটাটো লাইক কৰিবই আৰু মোৰ এই চেনেলটো আপুনি সাবস্ক্ৰাইব কৰি ল'ব পাৰে যদি মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰে মোৰ এনেকুৱা ধৰণৰ ইন্টাৰেষ্টিং ভিডিওবিলাক আপোনালোকে আপোনালোকৰ মোবাইলৰ নটিফিকেশ্যনত পাই যাব তো বন্ধুসকল আজিলৈ ইমানেই আছিল ধন্যবাদ জয়